करेंगे सनम। আপুনি হে আছে বউ কোন ঘৈণীয়াৰ বুলি ভাবিছিলি এনে হৈছে না বাউ কি হৈছে পেম কাৰ লগত আপোনাৰ মই শুনা যে খালো কি কলি কি কলি এই এই কোন পলা তো হা কোন পলা ঘৈয়া ঘৈয়া বুলি কৈছ না এই এই আহিলি না ঘৈ তম বাই বাই টাটা গুড বাই গয়া